Singur Pubansol Juknikaton or Utekot Aru Ministry of Ayusuria Foundation and International Naturopathy Organization or Totta Botanot as the Edinia Kaijo Husire Pubansol Juknikaton or Ponso Prakitic Sikisari Bok Ujapon Korahoi. A Sikisari Bok Kaijo Husir Bonti Pozolonere Huparambo Kore Pubansol Juknikaton or Porisalna Homitri Hopapoti Kuh Mohontoi. As the Prakitic Sikisari Bok Kaijohusi Udbuton Kore, Dr. Konkona Tamule, Onustano Prubansol Juknikitonot Kaijokuri Hopapoti, Bipul Kumar Bora, Gitana Talukdar, Onjana Talukdar, Ronzona Bora, our Prosar Hompadok, Indesorna Joy Deb Dahe, Uposit Take. Oleg Chikosi, a Prakitic Sikisari Bokot, Prubansol Juknikiton or Porikarti Tota, Satra Satri, our Obibabo Hokol Uposit Take Logoti. পরীক্ষার্থী সকলে কালার থেরাপি মাড প্যাক টপ বাথ স্ট্রিম বাথ হট ফুড বাথ ফেশিয়াল প্যাক আৰু স্পাইনাল বাথ আদি প্ৰদৰ্শন কৰি দেখুৱায় পঞ্চম বিজ্ঞানিকতনৰ সহযোগত পঞ্চম যেটো প্ৰাকৃতিক চিকিৎসা দিৱস এই দিৱস উদযাপন কৰা হ'ল আজি আমাৰ ইয়াতে আমি আমন্ত্ৰণ কৰি আনিছো কংকনার সঞ্জীৱ বাইদেউ আৰু তেখেতে উদ্বোধন কৰিলে ইয়াৰ লগতে আমাৰ প্ৰশিক্ষাৰ্থী আৰু প্ৰশিক্ষকসকলে বিভিন্ন নেচাৰোপেথীৰ যিখিনি আছিলে ব্যৱস্থাপনা গোটেই থেৰাপিখিনি ইয়াতে প্ৰদৰ্শন কৰিছে আৰু আশা কৰোঁ এই চিকিৎসা পদ্ধতিৰ জৰিয়তে আমাৰ সমূহ ধীনজাতি ৰাইজ উপকৃত হোৱাৰ লগতে সমূহ মানৱ জাতিৰ কল্যাণৰ কাৰণে ই এটা বৰ প্ৰয়োজনীয় কথা যোগ আৰু নেচাৰোপেথি যোগ আৰু প্ৰাকৃতিক চিকিৎসা পদ্ধতি এই পদ্ধতি অতি পৌৰাণিক হ'লেও আমি তাক আধুনিকীকৰণ কৰি বিভিন্ন পৰ্যায়ত আমি মানৱ জাতিৰ কল্যাণ যাতে সাধন কৰিব পাৰোঁ আৰু সকলোৱে ইয়াত আঁকোৱালি লওক সেই কামনা কৰিছোঁ ঢিঙৰ পৰা জয়দীপ দাসৰ ৰিপৰ্ট মাই নিউজ এনি ঢিঙৰ পূৰ্বাঞ্চল যুগনিকেতনৰ উদ্যোগত আৰু মিনিষ্ট্ৰি অফ আয়ুষ্টুৰিয়া ফাউণ্ডেশ্যন এণ্ড ইণ্টাৰনেশ্যনেল নেচাৰোপেথী অৰ্গেনাইজেশ্যনৰ তত্বাৱধানত আজি এদিনীয়া কাৰ্যসূচীৰে পূৰ্বাঞ্চল যুগনিকেতনত পঞ্চম প্ৰাকৃতিক চিকিৎসা দিৱস উদযাপন কৰা হয় এই চিকিৎসা দিৱস কাৰ্যসূচীৰ বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰে পূৰ্বাঞ্চল যুগনিকেতনৰ পৰিচালনা সমিতিৰ সভাপতি কুহ মহন্তই আজি প্ৰাকৃতিক চিকিৎসা দিৱস কাৰ্যসূচী উদ্বোধন কৰে ডাক্তৰ কংকনা তামুলীয়ে অনুষ্ঠানত পূৰ্বাঞ্চল যুগনিকেতনত কাৰ্যকৰী সভাপতি বিপুল কুমাৰ বৰা গীতানাথ তালুকদাৰ অঞ্জনা তালুকদাৰ ৰঞ্জনা বৰা আৰু প্ৰচাৰ সম্পাদক ইন্দেশ্বৰ নাথ জয়দেৱ দাসে উপস্থিত থাকে উল্লেখযোগ্য যে এই প্ৰাকৃতিক চিকিৎসা দিৱসত পূৰ্বাঞ্চল যুগনিকেতনৰ পৰীক্ষাৰ্থী তথা ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকল উপস্থিত থাকে লগতে পৰীক্ষাৰ্থীসকলে কালাৰ থেৰাপি মাড পেক টপ বাথ ষ্ট্ৰিম বাথ হট ফুড বাথ ফেচিয়েল পেক আৰু স্পাইনেল বাথ আদি প্ৰদৰ্শন কৰি দেখুৱায় পূৰ্বাঞ্চল যুগনিকেতনৰ সহযোগত পঞ্চম যিটো প্ৰাকৃতিক চিকিৎসা দিৱস এই দিৱস উদযাপন কৰা হ'ল আজি আমাৰ ইয়াতে আমি আমন্ত্ৰণ কৰি আনিছো কংকনা সঞ্জীৱ বাইদেউ আৰু তেখেতে উদ্বোধন কৰিলে ইয়াৰ লগতে আমাৰ প্ৰশিক্ষাৰ্থী আৰু প্ৰশিক্ষকসকলে বিভিন্ন নেচাৰোপেথীৰ যিখিনি আছিলে ব্যৱস্থাপনা গোটেই থেৰাপিখিনি ইয়াতে প্ৰদৰ্শন কৰিছে আৰু আশা কৰোঁ এই চিকিৎসা পদ্ধতিৰ জৰিয়তে আমাৰ সমূহ ধীনজাতি ৰাইজ উপকৃত হোৱাৰ লগতে সমূহ মানৱ জাতিৰ কল্যাণৰ কাৰণে ই এটা বৰ প্ৰয়োজনীয় কথা যোগ আৰু নেচাৰোপেথি যোগ আৰু প্ৰাকৃতিক চিকিৎসা পদ্ধতি এই পদ্ধতি অতি পৌৰাণিক হ'লেও আমি তাক আধুনিকীকৰণ কৰি বিভিন্ন পৰ্যায়ত আমি মানৱ জাতিৰ কল্যাণ যাতে সাধন কৰিব পাৰোঁ আৰু সকলোৱে ইয়াত আঁকোৱালি লওক সেই কামনা কৰিছোঁ ঢিঙৰ পৰা জয়দীপ দাসৰ ৰিপৰ্ট মাই নিউজ এনি